So hello friends, আজিৰ ভিডিঅ'টোত আমি কথা পাতিম Arc Reactorৰ ওপৰত। Well, MCUত Arc Reactorক ফাৰ্ষ্ট ইন্ট্ৰোডিউস কৰা হৈছিল ironman মুভিখনত। দেখিলেতো এনেকুৱাই লাগে যে Arc Reactorটোৱে নিৰন্তৰ শক্তি উৎপাদন কৰে আৰু কেনেবাকৈ হেতুৱে পাৱাৰৰ সৃষ্টি কৰে। কিন্তু সায়েন্সৰ মতে এটো অসম্ভৱ হয়, কাৰণ ফিজিক্সৰ শক্তি সংৰক্ষণৰ মৌলিক আইনৰ মতে এটা বন্ধ জায়গাত এনাৰ্জি সদায় স্থিৰ হৈ থাকে, অৰ্থাৎ এনাৰ্জিক সৃষ্টি কৰিব নোৱাৰি, ইয়াক মাথু বেলেগ ৰূপত ৰূপান্তৰহে কৰিব পাৰি। ইকুৱেশ্যনৰ টাইমত বুজিব গ'লে এনাৰ্জি ইন is equal to energy out plus losses. এই লছবোৰ সাধাৰণতে হিট এনাৰ্জি অৰ্থাৎ তাপ শক্তি হিচাপে ওলাই যায়, কাৰণ থাৰ্মোডাইনামিক্সৰ দ্বিতীয় আইনৰ মতে কিছু শক্তিৰ লোকচান প্ৰতিবাৰে হ'বই লাগিব। যোনটোৰ পৰা ধৰিব পাৰো যে আইৰন মংগাৰে টনি ষ্টাৰ্কক তেনেকৈ কিয় কৈছিল। The Arc Reactor, that's a publicity stunt. It's a publicity stunt. It's a publicity stunt. We built that thing to shut the hippies up. It works. Yeah, as a science project. But টনিয়ে যেতিয়া গুহাত থাকি আৰ্ক ৰিয়েক্টৰটোক এটা ক্ষুদ্ৰ সংস্কৰণত ৰূপান্তৰ কৰে, তেতিয়া পেলেডিয়াম ধাতুৰ ব্যৱহাৰ কৰে। What is that? That's palladium, 0.15 grams. যোনটোৱে এইটো ভাবিব বাধ্য কৰে যে আৰ্ক ৰিয়েক্টৰটো নিশ্চয় নিউক্লিয়াৰ প্ৰযুক্তি হ'ব লাগিব, কাৰণ পেলেডিয়ামৰ কিছু ভাগ ৰেডিঅ' এক্টিভ হয়। এতিয়া কথাটো হ'ল, যদি আৰ্ক ৰিয়েক্টৰ বনাবলৈ সক্ষম হয় তেন্তে ই আমাক কিমানখিনি শক্তি দিব পাৰিব। টনিৰ মতে আৰ্ক ৰিয়েক্টৰটোৱে 3 গিগাৱাট পাৱাৰৰ সৃষ্টি কৰিব পাৰে, যোনটো প্ৰায় 3 গুণ বেছি হয় বেক টু দ্য ফিউচাৰত দেখুওৱা এটা সময় ভ্ৰমণ কৰা ডি লৰিয়ানতকৈ। আৰু যদি আমি সেইখিনি এনাৰ্জিক আমাৰ বিদ্যুৎ যোগান বিভাগক বেচিব লওঁ তেন্তে প্ৰতি ছেকেণ্ডত আমি 20,000 টকা ইনকাম কৰিব পাৰিম, অৰ্থাৎ গোটেই দিনটোত প্ৰায় 200 কোটি টকা। চ' এইটোৰ পৰা আমি জানিলো যে আৰ্ক ৰিয়েক্টৰ বনোৱাটো প্ৰায় অসম্ভৱ, কিন্তু সম্পূৰ্ণৰূপে অসম্ভৱ নহয়। আইৰন মেনৰ ৰিয়েক্টৰটো আচলতে এটা ফিউজন ৰিয়েক্টৰ, যোনটো হাইড্ৰজেন এটমছৰ পৰা ইলেক্ট্ৰনবোৰ গুচাই শক্তিৰ সৃষ্টি কৰে, আৰু ইলেক্ট্ৰনবোৰ গুচোৱা প্ৰক্ৰিয়াটোৱে আয়ন প্লাজমাৰ সৃষ্টি কৰে। এই সৰু আৰ্ক ৰিয়েক্টৰটো সাইন্টিষ্টৰ কাৰণে ইমান বেছি আকৰ্ষণীয় কিয়? ইয়াৰ কাৰণ হ'ল মেইনলি দুটা। নাম্বাৰ 1, ইয়াৰ এনাৰ্জি সীমাহীন হয়, গতিকে এটা আৰ্ক ৰিয়েক্টৰৰ এনাৰ্জি দি হেজাৰ হেজাৰ ঘৰক আমি ইলেক্ট্ৰিচিটি দিব পাৰিম। নাম্বাৰ 2, এই টেকনলজিটো আচলতে পচিবল হয়। আপোনালোকে নিশ্চয় MITৰ নাম শুনিছে, তাৰে চাইন্টিষ্টবোৰে এটা আৰ্ক ৰিয়েক্টৰ বনাই আছে, যোনটো সাইজত হয়তো একে নহ'ব পাৰে, কিন্তু সেম এনাৰ্জি দিব পাৰে, আৰু এইটো 2025লৈকে সম্পূৰ্ণ হৈ যাব বুলি আশা কৰা হৈছে। আহক এতিয়া আমি চাওঁ আৰ্ক ৰিয়েক্টৰটোৱে কাম কেনেকৈ কৰে। এইটো ৰিয়েক্টৰ আচলতে এটা ডোনাট আকাৰত বনোৱা হ'ব, যাৰ কোৰত দুটা ধৰণৰ হাইড্ৰজেন এটম, ডিউটেৰিয়াম আৰু ট্ৰিটিয়ামক ৰখা হ'ব, আৰু ইয়াৰ পিছত সৰু সৰু শক্তিৰ স্পন্দনৰ সহায় লৈ ইলেক্ট্ৰনবোৰক নিজৰ হোষ্ট এটমৰ পৰা বেলেগ কৰিব ফিউজন ৰিয়েকশ্যনৰ সৃষ্টি কৰিবলৈ। আৰু এই ফিউজন ৰিয়েকশ্যনৰ কাৰণে এটা আয়ন প্লাজমাৰ গঠন হ'ব, যাৰ পৰা আমি শক্তি উৎপাদন কৰিব পাৰিম। হাইড্ৰজেন এটমবোৰক 150 মিলিয়ন ডিগ্ৰী সেলচিয়াছৰ ওপৰত গৰম কৰা হ'ব, আৰু ইয়াক চুম্বকীয় প্ৰভাৱৰ দ্বাৰা ৰিয়েক্টৰটোৰ সাইডৰ ৱালবোৰৰ পৰা দূৰত ৰখা হ'ব। চুম্বকীয় ক্ষেত্ৰসমূহ টনি ষ্টাৰ্কৰ আৰ্ক ৰিয়েক্টৰত লাগি থকা এই কইলবোৰেদি সৃষ্টি কৰা হয়, যোনবোৰ আচলতে বহুত শক্তিশালী বৈদ্যুতিক চুম্বক। MITয়ে বনাই থকা আৰ্ক ৰিয়েক্টৰটোৰ ব্যাস আচলতে 21 মিটাৰ, যোনটো টনি ষ্টাৰ্কৰ আৰ্ক ৰিয়েক্টৰৰ তুলনাত ডাঙৰ হ'লেও বৰ্তমান ব্যৱহাৰ হোৱা বাকীবোৰ শক্তি উৎপাদন কৰা প্ৰণালীতকৈ বহুত বেছি সৰু। কিন্তু সমস্যাটো হ'ল যে আজিলৈকে কোনো ফিউজন ৰিয়েক্টৰে নিজে সেৱন কৰা এনাৰ্জিতকৈ বেছি এনাৰ্জি উৎপাদন কৰা নাই। কিন্তু তাত্ত্বিকভাৱে এটা নেট পজিটিভ ফিউজন ৰিয়েক্টৰ বনোৱা পচিবল হয়, আৰু যদি চাইণ্টিষ্টসকলে এইটোত সফল হৈ যায় তেন্তে এইটো মানৱ ইতিহাসত আটাইতকৈ ক্লিনেষ্ট শক্তিৰ উৎস হিচাপে জনা যাব। আজিৰ এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰি দিব, আৰু এনেকুৱা ইণ্টাৰেষ্টিং চাইণ্টিফিক ভিডিঅ' চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। মই আপোনালোকক লগ পাম আন এটি ভিডিঅ'ত। টিল দেন ষ্টে হেল্ডি এণ্ড টেক কেয়াৰ।